ওঠৰ দিনৰ মূৰত গ্ৰেপ্তাৰ হোৱা কুলাংগাৰ দেৱাশীষৰ অনুশোচনা নহল। পিতৃৰ ছুইচাইড নোটৰ প্ৰতিটো বৰ্ণনা মিছা আখ্যা দেৱাশীষৰ। মুখত লেখ মানো নাই অনুশোচনাৰ চিন। এতিয়াও সন্ধান নাই দেৱাশীষৰ শিক্ষয়িত্ৰী পত্নীৰ। এটা ইনচুলিনৰ অভাৱত মাতৃ ৰুবি খাৰঘৰীয়াৰ মৃত্যু আৰু পিতৃ ৰজনী খাৰঘৰীয়াৰ আত্মহননৰ 18 দিনৰ পাছত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা দেৱাশীষ খাৰঘৰীয়াৰ মুখত নাই অপৰাধবোধৰ চিন। নকমিল দম্ভ, বৰঞ্চ দেৱাশীষৰ দাবী মাতৃ ৰুবি খাৰঘৰীয়াৰ মৃত্যু আৰু পিতৃ ৰজনী খাৰঘৰীয়াৰ আত্মহত্যাৰ বাবে জগৰীয়া নহয় তেওঁ। কেৱল সেয়াই নহয়, ৰজনী খাৰঘৰীয়াই আত্মহত্যাৰ পূৰ্বে লিখি থৈ যোৱা 5 পৃষ্ঠাৰ ছুইচাইড নোটত পুত্ৰ বোৱাৰীৰ স্বাৰ্থপৰতাৰ সকলো কথা একেমুখে নস্যাত কৰিছে কুলাংগাৰ পুত্ৰ দেৱাশীষে। দেৱাশীষৰ মন্তব্য, দেউতাকে লিখি যোৱা সকলো কথা ভিত্তিহীন। অসুস্থ মাতৃৰ চিকিৎসা কৰাইছিল দেৱাশীষে। দেৱাশীষে পিতৃয়ে ছুইচাইড নোটত লিখি থৈ যোৱা সকলো অভিযোগ খণ্ডন কৰিলেও পিতৃ মাতৃৰ অন্তিম সৎকাৰত উপস্থিত নথকাৰ কথা স্বীকাৰ কৰিলে, কিন্তু প্ৰকাশ নকৰিলে। কাৰণ দেৱাশীষৰ শিক্ষয়িত্ৰী পত্নী কত আছে নাজানে তেওঁ। ইফালে 3 মেৰুত অৱস্থান কৰিছে 3 জ্যেষ্ঠ ভগ্নীয়ে। দেৱাশীষৰ জ্যেষ্ঠ ভগ্নীৰ মন্তব্য, দেৱাশীষ নিৰ্দোষী, পিতৃৰ ছুইচাইড নোটত আছে বহু মিছা কথা। কিছুমান কথা দেউতা বহুত মানে কি বেছিকৈ লিখিলে আৰু দেউতা কিছুমান ভুলো লিখিলে। মোৰ নিজৰ দেউতা হ'লেও ক'ব লাগিব, আজি বুজাবলৈ কৈছে এটা এই বুজি পোৱা নাই, এই হ'ল কি কাৰণে বুজি পোৱা নাই, তাই কি ফালে কি হোৱাৰ কাৰণে প্ৰেচাৰ তাই বুজি পোৱা নাই, মই নাজানো। এদিন মা দেউতাই কৈছিলে কান্দি কান্দি যে মই তাঁতসকলে যাওঁতে গীতাশ্ৰীয়ে দেউতাক সোমাবলৈ নিদিলে। ৰুবি খাৰঘৰীয়াৰ মৃত্যু, ৰজনী খাৰঘৰীয়াৰ আত্মহত্যাৰ পিছত দেৱাশীষৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল কৰা 3 ভগ্নীয়ে সলনি কৰিছে ভাষ্য। জ্যেষ্ঠ ভগ্নীৰ মতে পিতৃ মাতৃৰ সকলো চিকিৎসাৰ ব্যয় বহন কৰিছিল দেৱাশীষে। উঠাই ল'ব লাগে গোচৰ, কাৰণ তেওঁ নিবিচাৰে দেৱাশীষৰ শাস্তি। সম্পূৰ্ণ বিয়োগ হৈছে, কোনো শাস্তি নিবিচাৰোঁ, সি দুখ কৰিলে গম পাইছোঁ, কিন্তু আমি বাই ভনীকেইজনীয়ে তাক কি শাস্তি দি দিয়ক, আৰু তাক শাস্তি দিওঁ কিতাপ যদি মই তাক ফাঁচি কাঠত ওলোমাই দিব পাৰোঁ, কিন্তু তাৰ এখন বা ভৱিষ্যত এটা আছে। জ্যেষ্ঠ ভগ্নীৰ দেৱাশীষৰ প্ৰতি এই দৰদ কিয়? জ্যেষ্ঠ ভগ্নীৰ বিপৰীতে নিজৰ স্থিতিত অটল আছে কনিষ্ঠ ভগ্নী। জ্যেষ্ঠ ভগ্নীয়ে গোচৰ উঠাই লোৱাৰ পোষকতা কৰিলেও এই ক্ষেত্ৰত একমত নহয় কনিষ্ঠ ভগ্নী। কৰিবলৈ মই মা পাপাকে ক্ষমা কৰিব, মা পাপাই যে আহি ক্ষমা কৰি দিয়ক, মই ক্ষমা কৰিবলৈ কৈ মাজত মই মা পাপাৰ চিঠি ভিত্তিতহে তাক এজাহাৰখন আমি 3 জনী মিলিয়ে দিছিলোঁ। সেই মুহূৰ্তত 3 জনী আমি লগা আছিলোঁ, 3 জনী অকল চিগনেচাৰটো মোৰ আছে তাত, কিন্তু এজাহাৰখন আমি 3 জনী মিলিয়ে দিছোঁ। তেওঁ কৈছে এইটো কথা তেওঁহে জানিব, তুমি মই সেয়ে জানিম। সেই মুহূৰ্তত আপুনি গোটেই 3 জনীয়ে আমি আছোঁ। দেৱাশীষক গ্ৰেপ্তাৰৰ পিছতেই 3 ভগ্নীয়ে 3টা মেৰুত অৱস্থান কৰা ঘটনাই লৈছে নতুন মোৰ। আৰম্ভ হৈছে 3 ভগ্নীৰ মাজত মতানৈক্য। এই মুহূৰ্তত একো কোৱা পৰা অৱস্থাত নাই, কাৰণ এনেকুৱা এটা পৰিস্থিতি সৃষ্টি হৈছে গোটেই ঘৰখনতে হতুতা হৈ গৈছে ইজনে। দেৱাশীষক গ্ৰেপ্তাৰ, পত্নীৰ আত্মগোপন আৰু এই সমগ্ৰ ঘটনাক লৈ 3 ভগ্নীৰ বিপৰীত স্থিতিয়ে প্ৰভাৱ পেলাব নেকি আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াত? পুলিচে 4 দিন বিচাৰিছে।